গুৱাহাটী মহানগৰীৰ লগতে উত্তৰ গুৱাহাটীতো আজি দেৱী বিসৰ্জনৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আৰু প্ৰথমখন পূজা মণ্ডপ কামৰূপ ভাৰতীয় বিতৰ্কৰ কাৰ্যালয়ৰ পূজা মণ্ডপৰ দেৱী বিসৰ্জনৰ বাবে এনেদৰে নাচি বাগি সকলো আহিছে দেৱী বাগি বিসৰ্জন দিব আৰু যিহেতু দেৱীক পূজা দেৱী পূজা এইকেইদিন আচলতে মজগুল হৈ আছিলে আৰু দেৱীৰ লগত থাকি আচলতে আনন্দৰ আত্মহাৰ হৈ আছিল আৰু আজিৰ দিনটো আচলতে যদিও দুখত আহে তথাপিতো দেৱীক যিহেতু বিসৰ্জন দিব প্ৰত্যেকে নাচি বাগি আহিছে আৰু আহি দেৱীক বিসৰ্জন দিব এয়া কামৰূপ আৰক্ষী অধীক্ষকৰ কাৰ্যালয় এখন পূজা মণ্ডপৰ এয়া ভাষণী পৰ্ব আৰু উত্তৰ গুৱাহাটীত প্ৰায় 25টা প্ৰতিমাৰ বিসৰ্জন দিয়া হ'ব আমিনগাঁও শ্মশানঘাট এই অস্থায়ী ঘাটত আৰু লগতে উত্তৰ গুৱাহাটীৰ পৰা 10খন প্ৰতিমা বিসৰ্জন দিয়া হ'ব এনেদৰে প্ৰায় 40খনমান প্ৰতিমা গুৱাহাটী মহানগৰীৰ 6খনমান প্ৰতিমা আছে গতিকে এনেদৰে প্ৰতিমা বিসৰ্জন দিয়া হ'ব আমিনগাঁও শ্মশানঘাট এই যি অস্থায়ী ঘাটত আৰু ইতিমধ্যে প্ৰত্যেকে নাচি বাগি দেৱীক বিসৰ্জন দিবৰ বাবে আহিছে ক'ৰ পৰা আহিছে দাদা আমি আইছো কামৰূপ অধীক্ষকৰ কাৰ্যালয়ৰ পৰা আৰু ষষ্ঠীৰ পৰা দশমী পৰ্যন্ত সুন্দৰভাৱে আমাৰ পূজা ভাগ সম্পন্ন হৈছে আৰু আজি আমি চৰকাৰী নিয়ম মতে দেৱী মাক বিসৰ্জন দিম একেদিনা নাচি বাগি আছিলে নিশ্চয়কৈ বেয়া লাগিছে বেয়া লগাৰ কাৰণটো এইটোৱে যে একচুৱেলি মা দুৰ্গাক আমি যিদিনা ষষ্ঠী দিনা বোধন কৰি আমি লৈ আহোঁ তাৰ পিছত একেদিন ইমান ধুনীয়াকৈ পূজা ভাগ সম্পূৰ্ণ হৈছে প্ৰকৃতিয়ে ভগৱানেও আমাক পূজা ভাগ কৰিব ইমান ধুনীয়াকৈ সুবিধা কৰি দিছে ইয়াৰ তেনেস্থলত গতিকে আজি বিদায় দিয়াৰ সময়ত দেৱী দুৰ্গাক যেনেকৈ আমি দৰ্পণত চাই তেওঁৰ কণ্ডল আমি দেখিবলৈ পাইছিলোঁ ঠিক একেদৰে আজি আমি যদিও আনন্দ ফূৰ্তি কৰিছোঁ প্ৰত্যেকৰে মনতে ব্যথা আছে দুখ আছে এনেদৰে দেৱীক বিসৰ্জনৰ বাবে আহিছে পূজা মণ্ডপ আৰু এইখন হৈছে প্ৰথমখন পূজা মণ্ডপ মহানঘাট যে বিসৰ্জনস্থলী এই বিসৰ্জনস্থলী প্ৰথমখন পূজা মণ্ডপৰ এনেদৰে প্ৰতিমা লৈ আহিছে আৰু প্ৰশাসনে ইতিমধ্যে সুন্দৰকৈ ব্যৱস্থা কৰিছে মুখৰ ভাগতো যাতে সুৰক্ষা ব্যৱস্থাকে ধৰি যি পোহৰৰ ব্যৱস্থা আটাইখিনি ব্যৱস্থা কৰিছে আৰু এয়া এনেদৰে প্ৰথমখন প্ৰতিমা বিসৰ্জনৰ বাবে এয়া আমিনগাঁও শৰাইঘাট দলঙৰ শ্মশানঘাট যিয়ে অস্থায়ী আচলতে সাঁকো আছে ইয়াৰ পৰা বিসৰ্জন দিয়া হ'ব আৰু এনেদৰে লৈ যোৱা হৈছে ব্ৰহ্মপুত্ৰত নিক্ষেপৰ বাবে আৰু দেৱীক এনেদৰে বিসৰ্জন দিব প্ৰত্যেকে আৰু এয়া এক আনন্দৰ লহৰ উঠিছে আমিনগাঁৱত কিয়নো দেৱীক আজি বিসৰ্জন দিব দেৱী আজি এই বিসৰ্জন আজি দিয়াৰ লগতে আজি এই মুহূৰ্তত আচলতে তেওঁলোকে কিছু নাচ গানো কৰিছে আৰু ইতিমধ্যে মই দেখুৱাইছো এয়া ব্ৰহ্মপুত্ৰত এনেদৰে সুৰক্ষা ব্যৱস্থা কটকটীয়া কৰা হৈছে আৰু এয়া পোনে পোনে আমিনগাঁৱৰ পৰা দেখুৱাই আছো আমিনগাঁও শৰাইঘাট দলঙৰ তলৰ পৰা শ্মশানঘাটৰ পৰা আৰু এই মুহূৰ্তত এনেদৰে বিসৰ্জন প্ৰক্ৰিয়া চলি আছে মোৰ সুধি থকাকৈ দেখুৱাই আছে আমিনগাঁও শ্মশানঘাটৰ পৰা আৰু আৰু এই মুহূৰ্তত পোনে পোনে দেখুৱাই আছো এই আমিনগাঁও শ্মশানঘাটৰ পৰা বিসৰ্জন দিছে আৰু আৰক্ষীসকল আৰক্ষীৰ জোৱান আৰু কৰ্মচাৰীয়ে আৰু এনেদৰে আজি প্ৰথমখন প্ৰতিমা বিসৰ্জন দিয়া হ'ল আমিনগাঁও শ্মশানঘাটত আৰু প্ৰায় 25খন প্ৰতিমা ইয়াত বিসৰ্জন দিয়া হ'ব প্ৰায় নিশা 11 বাজিব পাৰে আৰু লগতে উত্তৰ গুৱাহাটী মাজগাঁৱতে প্ৰতিমা বিসৰ্জন দিয়া হ'ব আৰু তাত উত্তৰ গুৱাহাটীৰ পৰা 10খন প্ৰতিমা বিসৰ্জন দিয়াৰ কথা আছে আৰু লগতে মৰিয়াপতিৰ যে অস্থায়ী ঘাট তাতো কিছু সংখ্যক প্ৰতিমা বিসৰ্জন দিয়া হ'ব কেৱল আমিনগাঁও উত্তৰ গুৱাহাটীয়ে নহয় গুৱাহাটী গড়চুক বৰাগাঁওকে ধৰি প্ৰায় 6খনমান প্ৰতিমা ইয়াত আমিনগাঁও শৰাইঘাট দলঙৰ ওচৰৰ পৰা শ্মশানঘাটৰ পৰা বিসৰ্জন দিয়া হ'ব বুলি জানিব পৰা গৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ